নমস্কাৰ পুৱাৰ প্ৰথমটো বাতৰি হৈতে ষ্টুডিঅত মই ভাৰ্গৱ দৰা কোভিড মহামাৰী তাৰ পাছত জাপানিজ এনকেফেলাইটিছ আৰু এবাৰ ৰাজ্যত এবিধ নতুন ৰোগে দেখা দিছে যাৰ নাম হৈছে লেপ্টোস্পাইৰাইছিছ লেপ্টোস্পাইৰাইছিছত আক্ৰান্ত হৈ এজন লোকৰ ইতিমধ্যে মৃত্যু হৈছে হবি জনাইছো এই মুহূৰ্তত ট্ৰাইমিটৰ দৰ্শকক লেপ্টোস্পাইৰাইছিছ নামৰ এবিধ ৰোগৰ প্ৰাদুৰ্ভাৱ এবিধ নতুন ৰোগে দেখা দিছে ৰাজ্যত রোগবিধত আক্রান্ত হয়ে গহপুরত এজন লোকের মৃত্যু হয়েছে ইতিমধ্যে লেপ্টোস্পাইৰাইছিছত আক্রান্ত হয়ে গহপুরত আক্রান্ত হয়েছে আন দুজন কিন্তু মৃত্যু হয়েছে এজন লোকের এই রোগবিধত আক্রান্ত রোগী আন আন রোগতো আক্রান্ত হয়ে থাকা বলে তথ্য লাভ করা হয়েছে রোগবিধত আক্রান্ত আন দুজন রোগী বর্তমান সুস্থ কিন্তু এই রোগত আক্রান্ত হয়ে মৃত্যুক সাবতি লৈছে এজন লোকে এন্দুর নিগনি আদির মল মূত্রর প্রায় লেপ্টোস্পাইৰাইছিছ রোগবিধ বিয়পে বলে জানিব পৰা গৈছে এবিধ নতুন রোগ নাম হৈছে লেপ্টোস্পাইৰাইছিছ সজাগ সচেতন হৈ পৰিছে এতিয়া গহপুর মহকুমা স্বাস্থ্য বিভাগ সকলোকে সচেতনতা অবলম্বন করবলে আহ্বান জানা হয়েছে গহপুর মহকুমা স্বাস্থ্য বিভাগের তরফের প্রায় কেনো গহপুর লেপ্টোস্পাইৰাইছিছ নামের রোগবিধত আক্রান্ত হয়ে মৃত্যু হয়েছে এজন লোকের আর আক্রান্ত হয়েছে আন দুজন কইলো এই মুহূর্ত এই খবর জানাই আছো টাইমেটের দর্শকক রাজ্য নতুন এবিধ রোগের প্রাদুর্ভাব হয়েছে নতুন রোগের রোগ এবিধ দেখা দিছে যার নাম হয়েছে লেপ্টোস ক্রাইসিস রোগত আক্রান্ত হয়ে গহপুরত ইতিমধ্যে মৃত্যুক আকুয়ালি লবলগিয়া হয়েছে এজন লোকে আক্রান্ত হয়ে আছে বর্তমান সময়লকে দুজন কইলো এন্দুর নিগনি আদির মলমূত্রর প্রায় লেপ্টোস্পাইৰাইছিছ রোগবিধ বিয়পে বলে জানিব পৰা গৈছে যার পরিপ্রেক্ষিত গহপুরবাসী সজাগ আর সচেতন হয়ে থাকবলে আহ্বান জানা হয়েছে স্বাস্থ্য বিভাগের তরফের এই মুহূর্তে মন্তব্য আছে সেই মন্তব্য শুনাব বিচাৰিছো টাইমেটৰ দৰ্শকক হয় আমাৰ বৰ্তমান তিনিজন লেপ্টোস্পাইৰাইছিছ কেছ আমাৰ ধৰা পৰিছে বৰ্তমান গহপুৰত এই তিনিজনৰ ভিতৰত দুজন সুস্থ হৈ আছে এজন ঢুকাইছে গতিকে মই আমি ৰাইজক অনুৰোধ জনাম খোৱা খাদ্য যেনে শাক পাচলিখিনি ধুনীয়াকৈ ধুই খাব লাগে পৰিষ্কাৰকৈ থাকিব লাগে যাতে নিগনি এন্দুৰে মলমূত্ৰত ত্যাগ কৰাবোৰ যাতে খোৱা খাদ্য বা এনে চাউল ধান এইবিলাকত পৰিলেও যাতে আমি সেইখিনি পৰিষ্কাৰ কৰি ল'ব পাৰোঁ যিহেতুকে সেইখিনি নিগনি এন্দুৰৰ মলমূত্ৰৰ পৰাই এই বেমাৰবিধ হয় গতিকে আমি পৰিষ্কাৰকৈ থাকিলে বা খোৱা বস্তু ঢাকি ৰাখিবলৈ আমি অনুৰোধ জনাম গহপুৰত বৰ্তমান তিনিজন হৈছে তিনিজনৰ এজন ঢুকাইছে দুজন বৰ্তমান তেওঁলোক ঘৰতে সুস্থ হৈ আছে লেপ্টোস্পাইৰাইছিছ বুলি আৰু এবিধ বেমাৰ প্ৰাদুৰ্ভাৱ হৈছে বৰ্তমানলৈকে এতিয়া তিনিটা কেছ ইয়াতে হৈছে এই বছৰত তাৰে এটা ঢুকাইছে ন তাৰে এটা ঢুকাইছে আৰু আমাৰ যিখিনি আমাৰ এৱেৰনেছ সেই এৱেৰনেছখিনি আমি চলাই আছোঁ আৰু আমি যিখিনি কেছ এতিয়া পঠিয়াইছোঁ সেইখিনি যদি অহাৰ আগে আগে আমি তেওঁলোকৰ যিটো ইনভেষ্টিগেশ্যন সেইখিনি কৰাৰ পিছত আমি তেওঁৰ লগত এৱেৰনেছ আৰম্ভ কৰিম আৰু আমাৰ মেলেৰিয়া বিভাগ মোৰ লগত আছে আৰু তেখেতসকলে এইখিনি ৰেকৰ্ড ৰাখি আছে আৰু আমি যেতিয়া আই ডি এছ পিলৈ পৰা আমাৰ ৰিপৰ্ট আহে আমি সেই ৰিপৰ্ট কনফাৰ্মেশ্যন কৰাৰ পিছত আমি আমাৰ যিখিনি কৰিবলগীয়া কাম সেই কামখিনি আমি কৰোঁ গতিকে তেওঁলোক ঘূৰি অহাৰ পিছতো আমি তেওঁলোকক ফ'ল' আপ কৰিবলগীয়া হয় তাৰপিছত ভাল হোৱাৰ পিছতহে আমি তেখেতসকলক আমি যিখিনি কাম আমি কৰি থকা কামখিনি আমি এৰি দিবলৈ কাৰণ এইটো ফ'ল' আপ কেছ গতিকে আশা কৰোঁ যাতে ইয়াতকৈ আৰু বেছি কেছ যাতে আমাৰ গহপুৰত নোলায় বিশেষকৈ আমি যদি এইবিলাক বেমাৰত ঢুকায় তেতিয়াহ'লে আমি বা কিবা এটা কাৰণত যদি তেওঁ পংগু হৈ পৰে তেতিয়াহ'লে আমাৰ বিশেষ অসুবিধা হয় ৰাইজৰ গতিকে আমি সজাগ আছোঁ আমি এইখিনি কাম কৰি থাকিম আৰু লগতে অলপ কমি যোৱাটো আমি আশা কৰিছোঁ